শুদ্ধ উত্তৰটো হৈছে অপচন সি লু কুৱেশ্যন নম্বৰ টু মহেঞ্জোদাৰো কোনে আৱিষ্কাৰ কৰিছিল এ দয়াৰাম সাহানি বি আৰ ডি বেনাৰ্জী সি আৰ এছ বিষ্ট ডি জে আৰ যোশী আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আৰ ডি বেনাৰ্জী কুৱেশ্যন নম্বৰ থ্ৰী বেদ শব্দৰ অৰ্থ কি এ জ্ঞান বি ক্ষমতা সি দক্ষতা ডি ওপৰৰ এটাও নহয় আৰু ইয়াৰ উত্তৰটো হৈছে অপচন এ জ্ঞান কুৱেশ্যন নম্বৰ ফ'ৰ গৌতম বুদ্ধৰ জন্মস্থান কি বা ক'ত অপশন এ গয়া অপশন বি বাৰাণসী অপশন সি কাশী অপশন ডি লুম্বিনী আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশন ডি লুম্বিনী কুৱেশ্যন নম্বৰ ফাইভ প্ৰথমখন বুদ্ধিষ্ট কাউন্সিল ক'ত অনুষ্ঠিত হৈছিল অপশন এ ৰাজগৃহ অপশন বি বৈশালী অপশন সি পাটলিপুত্ৰ অপশন ডি কাশ্মীৰ আৰু ইয়াৰ উত্তৰটো হৈছে অপশন এ ৰাজগৃহ কুৱেশ্যন নম্বৰ ছিক্স নৱগ্ৰহ মন্দিৰটো কোনটো পাহাৰত অৱস্থিত এ নীলাচল পাহাৰত বি চিত্ৰাচল পাহাৰত চি বামুনী পাহাৰত আৰু ডি নগা পাহাৰত আৰু ইয়াৰ উত্তৰটো হৈছে বি চিত্ৰাচল পাহাৰত কুৱেশ্যন নম্বৰ ছেভেন সন্ধ্যা ললিতা কান্তা এই তিনি জলধাৰাৰ সংগম অসমৰ ক'ত দেখা পাওঁ অপশ্যন এ নৱগ্ৰহ অপশ্যন বি বশিষ্ঠাশ্ৰম বা বশিষ্ঠ আশ্ৰম অপশ্যন চি উমানন্দ মন্দিৰ অপশ্যন ডি কামাখ্যা মন্দিৰ আনচাৰটো হৈছে বশিষ্ঠাশ্ৰম বা বশিষ্ঠ আশ্ৰম কুৱেশ্যন নম্বৰ এইট পোৱামক্কা ক'ত অৱস্থিত অপশ্যন এ গৰুৰাচল পাহাৰত অপশ্যন বি নীলাচল পাহাৰত অপশ্যন চি চিত্ৰাচল পাহাৰত আৰু অপশ্যন ডি বামুনী পাহাৰত আৰু ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ গৰুৰাচল পাহাৰত কুৱেশ্যন নম্বৰ নাইন জয়সাগৰ পুখুৰীৰ পশ্চিম দিশত কি দৌল অৱস্থিত অপশ্যন এ জয়দৌল অপশ্যন বি দেৱীদৌল অপশ্যন চি ঘনশ্যাম দৌল আৰু অপশ্যন ডি বিষ্ণুদৌল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ঘনশ্যাম দৌল কুৱেশ্যন নম্বৰ টেন বৰৰজা ফুলেশ্বৰী কুঁৱৰী কোন ৰজাৰ পত্নী আছিল অপশ্যন এ শিৱসিংহ অপশ্যন বি ৰুদ্ৰসিংহ আৰু অপশ্যন চি জয়ধসিংহ অপশ্যন ডি ৰাজেশ্বৰ সিংহ আৰু ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ শিৱসিংহ কুৱেশ্যন নম্বৰ ইলেভেন কোন আহোম ৰজাৰ দিনত পাইক প্ৰথাৰ প্ৰৱৰ্তন হৈছিল অপশ্যন এ প্ৰতাপ সিংহ অপশ্যন বি ৰুদ্ৰসিংহ অপশ্যন চি গদাধৰ সিংহ অপশ্যন ডি শিৱসিংহ আৰু ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ প্ৰতাপ সিংহ কুৱেশ্যন নম্বৰ টুৱেল্ভ বৰ্মন বংশৰ প্ৰতিষ্ঠাপক কোন আছিল অপশ্যন এ ভাস্কৰ বৰ্মন অপশ্যন বি পুষ্য বৰ্মন অপশ্যন চি হৰজাৰ বৰ্মন অপশ্যন ডি ওপৰৰ এটাও নহয় আৰু ইয়াৰ উত্তৰটো হৈছে পুষ্যবৰ্মন কুৱেশ্যন নম্বৰ থাৰ্টিন কোচ ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন বা কোন আছিল অপশ্যন এ নৰনাৰায়ণ অপশ্যন বি শিলাৰায় অপশ্যন চি বিশ্বসিংহ আৰু অপশ্যন ডি শিৱসিংহ ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি বিশ্বসিংহ কুৱেশ্যন নম্বৰ ফ'ৰ্টিন শৰাইঘাটৰ যুদ্ধ কিমান চনত হৈছিল আৰু ইয়াৰ অপশ্যনসমূহ হৈছে এ নাইনটিন ছিক্সটি ওৱান বি ছেভেণ্টিন ছিক্সটি ওৱান চি ছিক্সটিন ছেভেণ্টি ওৱান আৰু ডি ফিফটিন ছেভেণ্টি ওৱান আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ছিক্সটিন ছেভেণ্টি ওৱান কুৱেশ্যন নম্বৰ ফিফটিন ডক্টৰ বাণীকান্ত কাকতিৰ মতে কামৰূপ শব্দটো মূল ক'ৰ পৰা আহিছে অপশ্যন এ হিন্দী শব্দ কামৰূপ বা কামৰূতৰ পৰা অপশ্যন বি চান্থালী শব্দ কামৰূপ বা কামৰূতৰ পৰা অপশ্যন চি পাচালী শব্দ কামৰূপ বা কামৰূতৰ পৰা অপশ্যন ডি ওপৰৰ এটাও নহয় আৰু ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি চান্থালী শব্দ কামৰূপ বা কামৰূতৰ পৰা কুৱেশ্যন নম্বৰ ছিক্সটিন ভাৰতবৰ্ষত নন্দবংশৰ কোনে প্ৰতিষ্ঠা কৰিছিল অপশ্যন এ ধননন্দ অপশ্যন বি মহাপদ্মনন্দ অপশ্যন চি আনন্দ আৰু অপশ্যন ডি নন্দ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে মহাপদ্মনন্দ থেংক ইউ ফৰ ৱাচিং টু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব মাই চেনেল